হেল্ল' গাইজ আজি আপোনালোকক মই আই টি আইৰ কিছুমান পোষ্ট ওলাই যথেষ্টখিনি ওলাইছে সেই গোটেইখিনি ডিটেইলছ কম আৰু লগতে আৰু এটা প্লেটফৰ্ম বিষয়েও ক'ম মানে মই আপোনালোকৰ আজি দুটা এডভাৰটাইজমেণ্টৰ বিষয়ে ক'ম এটা এডভাৰটাইজমেণ্টৰ বিষয়ে মই কৈ থাকোঁ আৰু নেক্সট যিটো এডভাৰটাইজমেণ্ট হ'ব সেইটো হ'ব আপোনালোকৰ আই টি আই যিখিনি কেণ্ডিডে আৰু ডিপ্ল'মা বা হায়াৰ ছেকেণ্ডেৰী সেইখিনি মানে যথেষ্ট এটা বঢ়িয়া হ'ব ভিডিঅ'টো সম্পূৰ্ণ লাষ্টলৈকে চাই থাকক তো প্ৰথমে মই আপোনালোকক সেই প্লেটফৰ্মটোৰ বিষয়ে জনাব বিচাৰিছোঁ যিসকলে অনলাইনত একজাম দি পাছ কৰিব বিচাৰে আৰু তাৰে এজন ব্যক্তিৰ বিষয় লৈ জনাব বিচাৰিছোঁ আৰু সেইজনৰ নাম হৈ গ'ল মহিত মাংঘানী বুলি কয় তেখেত চিভি ইঞ্জিনিয়াৰ আছিলে তাৰপিছতো ডমেইন চেঞ্জ কৰি বিজনেছ এনালিষ্ট হ'বলৈ সক্ষম হৈছে লেণ্টাৰ পৰা তেখেত অফাৰ পালে ৰিচেণ্টলি পাঁচশ পাঁচ স্ক'ৰ কৰি কিনে আৰু সেই প্লেটফৰ্মটোৰ নামেই হৈ গ'ল আপোনালোকৰ এইট হাণ্ড্ৰেড প্লাছ কোম্পানীৰ লগত টাই আপ থকা ৰি লেভেল বা আন এডমি আপোনালোকক মই বহুতবাৰ আগত কৈছোঁ এই কথাটো কিয় কৈ থাকোঁ যাতে আপোনালোকৰ সহায় হওক বুলি আৰু ইয়াতে আপোনালোকক আনলিমিটেড টেষ্ট দিব পাৰে টেষ্ট দিব কাৰণে কোনো ধৰণৰ ফিজ নালাগে ফ্ৰীলি টেষ্ট দি থাকিব পাৰে বাৰ বাৰ যিমান বাৰ মন যায় সিমানবাৰে টেষ্ট দিব পাৰে আৰু যদি টেষ্টত আপোনালোকে নোৱাৰে বোলে আপোনালোকে ইমান দামী দামী পেকেজ পঁচিছ লাখ ছাব্বিছ লাখ ত্ৰিছ লাখৰ যদি পেকেজ ল'ব বিচাৰে তেতিয়া আপোনালোকে ইয়াৰ কাৰণে ক'ৰ্চেছ ল'ব পাৰে ক'ৰ্চেছৰ কাৰণে বিভিন্ন ধৰণৰ বিজনেছ এনেলিটিক্স কৰ্চেছ প্ৰডাক্ট মেনেজমেণ্ট কৰ্চেছ বিভিন্ন ধৰণৰ কৰ্চে আছে তাৰ কাৰণে আপোনালোকে ছাইন আপ কৰিব পাৰে আৰু লগতে ক'ৰ্ছেছ যদি ল'ব আপোনালোকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাব মাই কৰ্চেছ য'ত নেকি আপোনালোকে ক্লাছেছ থাকিব লাইব্ৰেৰী থাকিব মেণ্টৰশ্বিপ থাকিব বিভিন্ন ধৰণৰ থাকিব আপোনালোকে পূৰা এক্সেছ পাব ফুল এক্সেছ আৰু ইয়াৰ কাৰণে আপোনালোকে এটা ফিজ পে' কৰিব লাগিব আৰু সেই ফিজটো যদি আপোনালোকে পে' কৰাৰ পাছত যদি আপোনালোকে কৰ্চটো ভাল নাপায় তেতিয়াহ'লে ফৰ্টিন ডেজ ছেটিছফেকশ্যন গেৰেণ্টি প্ৰগ্ৰাম পাব মানে মানি বা গেৰেণ্টি আপোনালোকক দিয়া হ'ব এতিয়া আমি প'ষ্টখিনি প'ষ্টখিনি প্ৰথম ওলাইছে আপোনালোকৰ ড্ৰাফ্টমেণ্ড চিভিলৰ যিসকলে ড্ৰাফ্টমেন চিভিল পঢ়ি ৰাখিছিলে আই টি আই সেইসকলে এপ্লাই কৰিব পাৰিব ইয়াতে ছুপাৰভাইজাৰ কাৰণে ওলাইছে ইয়াতে ডিগ্ৰী লাগিব ছুপাৰভাইজাৰ চিফাৰ ইয়াৰ কাৰণে ডিগ্ৰী লাগিব ছুপাৰভাইজাৰ ষ্ট'ৰ ইয়াৰ কাৰণেও আপোনালোকৰ ডিগ্ৰী লাগিব আৰু হিন্দী টাইপিষ্টৰ কাৰণে টেন প্লাছ টু মানে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই হ'ল ঠিক আছে আপ্ এপ্লাই কৰিব পাৰিব অপাৰেটৰ কমিউনিকেশ্যনৰ কাৰণে ৰেডিঅ' মেকানিক যদি কোনোবাই পঢ়ি ৰাখিছে আই টি আইত যিটো ওলাই যায় যে ৰেডিঅ' মেকানিক পঢ়িবলৈ সিহঁতৰ যদি পঢ়ি ৰাখিছে সিহঁতি এপ্লাই কৰিব পাৰিব তাৰপিছত সি গ'ল ইলেক্ট্ৰিচিয়ান ইলেক্ট্ৰিচিয়ানৰ কাৰণে প'ষ্ট বাঢ়িছে ত্ৰিছটা নহয় ত্ৰিটাতকৈ এতিয়া প'ষ্ট বাঢ়িছে মই গোটেই প'ষ্টখিনি দেখাম বাৰু এতিয়া কোন কিমান কোন কোন প'ষ্টত বাঢ়িছে ৱেলডাৰ কাৰণে ওলাইছে চৌবিছটা ৱেলডাৰ চৌবিছটা ওলাইছে বাৰু যথেষ্টখিনি প'ষ্ট ওলাইছে এপ্লাই কৰিব পাৰিব ৱেলডাৰসলেও তাৰপিছত সেই গ'ল ব্লেক স্মিথ ব্লেক স্মিথসকলেও এপ্লাই কৰিব পাৰিব যোন যি যোনে যোনে ছিট মেটেল ৱৰ্কাৰ পঢ়ি ৰাখিছে বা ব্লেক স্মিথ পঢ়ি ৰাখিছে সিহঁতি ইয়াত এপ্লাই কৰিব পাৰিব তাৰপিছত সেই গ'ল কুক কুক যদি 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 কোনোবা মেট্ৰিক পাছ কৰি ৰাখিছে সেইসকলেও জাষ্ট এপ্লাই কৰিব পাৰিব খালী এটাই কথা যে সিহঁতি কোক মানে মেইন কোৱালিফিকেশ্যনটোত এটা ধৰি লওক এক্সপেৰিয়েঞ্চ টাইপ এটা কিবা এটা বস্তু থাকিলেই হ'ল মানে আপোনালোকৰ ধৰি লওক মেট্ৰিক পাছ চাৰ্টিফিকেশ্যখন দিলেই হ'ল কিন্তু ৰিটাৰ্ণ একজামটো পাছ কৰাৰ পিছত কিন্তু আপোনালোকৰ কুকৰ কাৰণে স্পেচিয়েলি মানে আপোনালোকক এটা টেষ্ট ল'ব মানে ফেডটো প্ৰফিচিয়েঞ্চি টেষ্ট যে আপোনালোকে বনাব জানেনে নাই যদি বনাব জানে তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ কুকাৰ কাৰণে চাকৰি পাই যাব এইটো কুকৰ কাৰণেও প'ষ্ট বাঢ়িছে মই গোটেই পোষ্টখিনি দেখাই দিছোঁ চ' কিছুমানো আপোনালোকৰ প'ষ্ট বাঢ়িছে যেনেকৈ ড্ৰাফ্টমেনৰ প'ষ্ট আছিলে আগত চৈধ্যটা এতিয়া ষোল্লটা কৰি দিলে অপাৰেটৰ কমিউনিকেশ্যন যিটো ৰেডিঅ' মেকানিক আই টি আই আছিলে সিহঁতৰ কাৰণে থাৰ্টি ফাইভটা ওলাইছিলে এতিয়া ফৰ্টি ছিক্সটা কৰি দিলে ইলেক্ট্ৰিচিয়ানৰ ত্ৰিছটা ওলাইছিলে ফৰ্টি থ্ৰীটা কৰি দিলে আৰু ব্লেক স্মিথৰ কাৰণে বাইছটা ওলাইছিলে সাতাইছটা কৰিলে আৰু যিখিনি কুক যিখিনি মই কৈ আছিলোঁ এইট্টি টু এটা ওলাইছে সেইখিনি আপোনালোকৰ এতিয়া এশ তেত্ৰিছটা কৰিলে গতিকে প'ষ্টখিনি বঢ়াই দিলে আৰু প'ষ্টখিনি বঢ়াই কিনে এতিয়া দহ নেমেবৰ আগে আগে আপোনালোকে এপ্লাই কৰিব লাগিব বয়সটো দিয়া হৈছে ওঠৰ বছৰ পৰা সাতাইছ বছৰ বয়সলৈকে সাতাইছ বছৰ বয়সলৈকেহে এপ্লাই কৰিব পাৰিব তাৰপিছত তিনি বছৰ ৰিলেক্সেশ্যন পাব অ বিচ এম অ' বি চি পাঁচ বছৰ এছ চি এছ টি সকলে ৰিলেক্সেশ্যন পাব ইয়াতে আপোনালোকৰ চাওক পঞ্চাছ টকা কিন্তু আপোনালোকে অনলাইন ফিজো দিব লাগিব ঠিক আছে যে এইখিনি আপোনালোকে জেনেৰেল ই ডব্লিউ এছসকলে আৰু অ' বি চিসকলে পঞ্চাছ টকা বাকীখিনিৰ কাৰণে নিল মানে বৰ বেছি ফিজ নহয় বাৰু অকল মাত্ৰ পঞ্চাছ টকাই আপোনালোকে পে' কৰিব লাগিব এয়া চাওক যথেষ্টখিনি আছে আপোনালোকে কিন্তু এইটো সম্পূৰ্ণ অফলাইন এপ্লাই কৰিব লাগিব অফলাইনৰ কাৰণে মই ফৰ্মখন দেখাই দিছোঁ এই পি ডি এফখন মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে পি ডি এফখন প্ৰথমে ডাউনলোড কৰি ল'ব পি ডি এফখন ডাউনলোড কৰাৰ পিছত প্ৰিণ্ট আউট যেতিয়া ওলাব তেতিয়া আপোনালোকে তলৰফাললৈ এই ফৰ্মখন পাব এইখন চাওক ঠিক আছে আৰু এই যিটো ডিপাৰ্টমেণ্টৰ বিষয় লাগে মই এতিয়ালৈকে কোৱাই নাই আৰু সেই ডিপাৰ্টমেণ্টটোৰ নামেই হৈ গ'ল বৰ্ডাৰ ৰড অৰ্গেনাইজেচন গতিকে ইয়াৰ কাৰণে আপোনালোকে ফৰ্মখন পাব গোটেই ফৰ্মখন ধুনীয়াকৈ উলিয়াব ফৰ্মখন আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব লাগিব এপ্লাই কৰি মেলি এখন বৰ বেছি টান নহয় ফৰ্মখন ধুনীয়াকৈ চাই গ'ল আপোনালোকে পাৰিব হ'লেও মই এটা নেক্সট ভিডিঅ'ত আপোনালোকৰ ফৰ্মখন কেনেকৈ এপ্লাই কৰে মই দেখাই দিম বাৰু যিহেতু দহ নৱেম্বৰ অহা মাহলৈকে যিহেতু আছে তো এতিয়া আপোনালোকে ফৰ্মখন এপ্লাই কৰি কিনে এটা জেগাত পঠাব লাগিব মই দেখাই দিছোঁ জেগাটো আপোনালোকৰ কোনডোখৰত হ'ব সেইটো হৈ গ'ল আপোনালোকৰ এইটো এড্ৰেছটো ঠিক আছে এইটো ডি অপশ্যন ডিটো চাওক অল এপ্লিকেশ্যন ক'টিং দ্য এডভাৰ্টাইজমেণ্ট নাম্বাৰ ডেট প'ষ্ট এপ্লাইড ফ'ৰ শ্বুড বি ছাবমিটেড কামাণ্ডেণ্ট জি আৰ ই এফ এই এই টুৰ পৰা এই টুৰ পৰা এইডোখৰলৈকে আপোনালোকে এপ্লাই কৰিব লাগিব এইডোখৰ পৰা এইডোখৰ ভিতৰত আপোনালোকে মানে আপোনালোকৰ ফাৰ্মখনত এইটো লিখি পঠাই দিব লাগিব আৰু ওপৰ ওপৰত কিন্তু আপোনালোকে লিখিব লাগিব এপ্লিকেশ্যন ফৰ দ্য প'ষ্ট অফ কি হয় এইটো কিন্তু আপোনালোকে ওপৰত লিখিব লাগিব আৰু তলত টু দা বুলি কৈ কিনে এই এড্ৰেছটোত পঠাই দিব লাগিব ঠিক আছে নিশ্চয় বুজিব পাৰিছে আপোনালোকে আৰু লগতে যিটো আপোনালোকে ফিজ দিব ন সেই ফিজটো কিন্তু আপোনালোকে অনলাইন দিব লাগিব অনলাইন দি কিনে তাৰ যিটো ৰিচিপ্ট সেই ৰিচিপ্টটো আপোনালোকে ইয়াৰ লগত গাঁঠি পঠাই দিব লাগিব বাকী গোটেইখিনি ডকুমেণ্টছ লাগিব গোটেইখিনি বস্তু লাগিব গতিকে এই গোটেইখিনি বস্তু আপোনালোকে চাই চালি চাই চাই যাব লাগিব আৰু লগতে ইয়াত কিন্তু এক্সাম হ'ব যিটো এক্সামত কিন্তু ফিজিকেল টেষ্টটো হ'ব মানে ৰিটাৰ্ণ টেষ্ট হ'বই ৰিটাৰ্ণ টেষ্ট হোৱাৰ লগত আপোনালোকৰ গোটেইখিনি চিলেবাছ দি দিছে মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত সম্পূৰ্ণ চেলেবাছখিনি আকৌ দি দিম বাৰু তথাপি মই মোটামুটি দেখাই দিছোঁ গোটেইখিনি ফিট আনফিটৰ ওপৰত বেচ কৰি কিনে আপোনালোক ইয়াতে আপোনালোকে চাব পাৰে এইখিনি চাওক চিলাবাছো দি দিছে আপোনালোকৰ চুপাৰভাইজাৰ এডমিনিষ্ট্ৰেচনৰ কাৰণে হিন্দী টাইপছৰ কাৰণে আৰু আই টি আই সকলোৱে কি কি পঢ়িব লাগিব ৱেলডাৰ কাৰণে গেছ ৱেলডি ইলেক্ট্ৰিচিয়ানৰ কাৰণে ৱাইৰিং চাৰ্জিং বেটাৰী সেইখিনি পঢ়িব লাগিব তো এইখিনি আপোনালোকে একজাম দিব লাগিব এইখিনি এক্সাম দিয়াৰ পিছত আপোনালোকৰ এটা ফিজিকেল টেষ্ট হ'ব য'ত নেকি ফৰ্টি পাৰ্চেণ্ট মাৰ্কছ মিনিমাম পাব লাগিব ৰিটাৰ্ণতো ফৰ্টি পাৰ্চেণ্ট মাক্স ইয়াতো আপোনালোকে পাব লাগিব আৰু ফিজিকেল টেষ্টটো পাব লাগিব তাৰপিছত এই দুইটা টেষ্ট পাছ কৰাৰ পাছত আপোনালোকৰ আৰু এটা টেষ্ট হ'ব যিটো নেকি দৌৰ হ'ব ঠিক আছে এইটোতে ল'ৰা বহুত খেলি মেলি হ'ব ওৱান মাইল দৌৰ দিছে মানে ওৱান পইণ্ট ছিক্স কিলোমিটাৰ হ'ব ওৱান মাইলত অলমষ্ট ইমানখিনিমান থাকে যদি মোৰ ভুল হৈছে আপোনালোকে এবাৰ চাই ল'ব পাৰে নেটত হয়তো মোৰ ভুল ল'ব পাৰে এই কথাটো যে ওৱান মাইলত কিমান থাকে কিমান কিলোমিটাৰ থাকে সেইটো চাই ল'ব লাগিব তাৰপিছত আপোনালোকে এইটো কিন্তু পাছহে কৰিব লাগে কোনো ধৰণৰ মাৰ্কছ নাই জাষ্ট কোৱিফাই হ'লেই হ'ল দহ মিনিটৰ ভিতৰত মানে দহ মিনিট বহুত দিছে আৰ্মিততো আপোনালোকে পাঁচ মিনিট ছয় মিনিট দিয়ে ইয়াত আপোনালোকৰ দহ মিনিট দিছে মানে দহ মিনিটত ওৱান পইণ্ট ছিক্স কিলোমিটাৰ অলম'ষ্ট ওৱান পইণ্ট ছিক্স কিলোমিটাৰ বুলিয়ে ধৰিব পাৰে ওৱান মাইল মানে ওৱান পইণ্ট ছিক্স কিলোমিটাৰ দৌৰ মাৰিব পাৰিলেই হ'ল মানে ডেৰ কিলোমিটাৰ দৌৰ মাৰিব পাৰিলেই হ'ল দহ মিনিটত যিটো নেকি আৰ্মিত আপোনালোকে অলম'ষ্ট পাঁচ মিনিট ছয় মিনিট দিয়ে গতিকে ইয়াতে আপোনালোকৰ কম্পিটিশ্যনটো যথেষ্ট কমি যাব বহুত ল'ৰা ফেইল হৈ যাব গতিকে আপোনালোকে যথেষ্ট ভাল হ'ব যিখিনি আই টি আই নৰ্মেলি আই টি আই পঢ়া আকৌ ফিজিকেলো পাছ কৰা বহুত কম ল'ৰা থাকে তেনেকৈ আই টি আইৰ লগতে ফিজিকেল ইমান ষ্ট্ৰং থকা গতিকে যিসকল ফিজিকেলি ষ্ট্ৰং আই টি আইতো ভাল মাৰ্কছ আনি থৈছে পঢ়ি থৈছে ৰিটাৰ্ণটো ভাল মাৰ্কছ আনিলে সিহঁতি ধুনীয়াকৈ ইয়াত ওলাই যাব পাৰিব কোনো ধৰণৰ কম্পিটিশ্যন বহুত কম্পিটিশ্যন কম হ'ব নৰ্মেল টেন পাছ আৰু আপোনালোকৰ ৰানিং হোৱা হ'লে বহুত কেণ্ডিডেতো লাল হ'লে এতিয়া এক নম্বৰ হৈ গ'ল প্ৰথম কথা হৈ গ'ল আই টি আই আই টি আইৰ কাৰণে কেণ্ডিডেট অলৰেডি কমিবই আকৌ লগতে আপোনালোকৰ ইয়াতো আকৌ কমি যাব পাৰে ঠিক আছে কাৰণ ইয়াতে ৰানিঙো বহুত কম ল'ৰা কৰে গতিকে এইখিনি আছিলে মই আপোনালোকৰ নেক্সট ভিডিঅ' তাত আপোনালোকৰ গোটেই ডিটেইলছ মই আপোনালোকক এপ্লিকেশ্যনখন কেনেকৈ এপ্লাই কৰিব ঠিক আছে এপ্লিকেশ্যন কেনেকৈ ফিল আপ ফিল ফিল আপ কৰিব ছিলেবাছ কি কি আছে আৰু আপোনালোকৰ দৌৰ মাৰিবৰ কাৰণে কি হ'ব আৰু কেনেকৈ আপোনালোকে ফিজিকেল টেষ্ট হ'ব বা আপোনালোকৰ স্কিল টেষ্ট হ'ব মই সেইটো বিষয় লৈ এটা ডিটেইল ভিডিঅ' বনাই দিম আজি আপোনালোকক জাষ্ট জনাই থলোঁ যে আপোনালোকে এনেকৈ এনেকৈ কৰিব পাৰিব কি কি ওলাইছে সেইখিনি জনাই থলোঁ আজিলৈ মানি ধন্যবাদ